कि ऐसी जिंदगी मत जियो कि आप जिस चीज को पसंद ना ही करता है उस चीज को आप अपना कर लेने का ये गलती ना ही करना। ये नजारा आप देख, जिस चीज को आप पसंद नहीं करता है ना इस चीज को इग्नोर करो, लाइफ में हैप्पी रहने को मिलेगा ना बाबा, है कि नहीं भाई? चलो সঁচা কথা কৈছে। আচলতে বিবোৱে কৈছে যে জীৱনত আপুনি যোনটো বস্তু ভাল নাপায় তেতিয়াহ'লে সেই বস্তুটো আপুনি ইগনোৰ কৰক। যদি আপুনি জীৱনত সুখী থাকিব বিচাৰে তেতিয়াহ'লে সদায় আপোনাৰ জীৱনত যোনটো বস্তু আপোনাক ভাল নালাগে সেই বস্তুটো আপুনি ইগনোৰ কৰক, তেতিয়াহে আপুনি লাইফত সদায় সুখত থাকিব পাৰিব। সেইটো বিবোৱে কোৱা কথা। সেইটো কাৰণে মই বিবোৱক বহুত ভাল পাওঁ। বিবোৱে বহুত বহুত ধন্যবাদ। আপোনাৰ বিষয়ে যদি আপোনালোকে নাজানে বা বিবোৱে বিষয়ে যদি আপোনালোকে নাজানে ভালদৰে তেতিয়াহ'লে বিবোৱে ভিডিঅ'বিলাক চাব, তেতিয়াহ'লে আপোনালোকে গম পাব যে আচলতে বিবোৱে কেনেকুৱা ধৰণৰ ক্লিপ বনায়, কেনেকুৱা ধৰণৰ লাইফত আচলতে ফিউচাৰত কেনেকুৱা ধৰণৰ ভিডিঅ' দিব লাগে তেওঁ জানে। আচলতে সেইটো কাৰণে বিবোৱেক আজি ইমান মানুহে ছাপোৰ্ট কৰিছে, সহায় কৰিছে, হেল্প কৰিছে। চ' বিবোৱৰ ভিডিঅ' চাবলৈ আপোনালোকে নাপাহৰিব। ধন্যবাদ।